আজি মই তোমালোকক ব্ৰিত্তৰ 9-2 শিকাম। ইয়াৰ আগত মই কি দিছোঁ 7 আৰু 8 দিছোঁ, আজি 9-2। 9-2 কি দিছে? ও কেন্দ্ৰযুক্ত বৃত্তৰ এক্স ৱাই আৰু এক্স ডেচ ৱাই ডেচ দুডাল সমান্তৰাল স্পৰ্শ, আৰু স্পৰ্শবিন্দু চিত আন এডাল স্পৰ্শক এ বি এ এক্স ৱাই এত আৰু এক্স ডেচ ৱাই ডেচক বিত কাটে। প্ৰমাণ কৰা যে এ অ বি সমান 90°। প্ৰথমতে তোমালোকক ইয়াত চিত্ৰটো দিয়া আছে কিতাপত, সেইটো চাই ল'বা। চিত্ৰটো কি দিয়া আছে, ধৰি লোৱা এইটো বৃত্তটো, চিত্ৰটো দিয়া আছে, ধৰি ল'ব নালাগে বাৰু। তেনেকৈ আছে চিত্ৰটো আঁকি লোৱা তোমালোকে। এইটো আছে পি, এইটো কিউ, এইটো অ', এইটো এক্স, এইটো ৱাই, চৰি, এইটো এক্স ডেচ, এইটো ৱাই ডেচ, এইটো ৱাই, এইটো এ চি বি, এইটো এ স্পৰ্শবিন্দুটো চি আৰু এইটো বি, এও সংযোগ কৰিছে, বিও সংযোগ কৰিছে। চোৱা, এইটো চিত্ৰ দিয়া আছে। এতিয়া ইয়াত তোমালোকে এই অ বি সমান 90° প্ৰমাণ কৰিব দিছে। এ অ বি মানে এ অ বি, প্ৰথমতে কিমান 9 সমাধান। প্ৰথমতে ইয়াত কি লিখিবা, অ কেন্দ্ৰ বিশিষ্ট বৃত্তৰ, অ কেন্দ্ৰ বিশিষ্ট বৃত্তৰ, চৰি, অ কেন্দ্ৰ বিশিষ্ট বৃত্তৰ পি কিউ বেয়া, আৰু এ বি স্পৰ্শক, ঠিক আছে, এ বি স্পৰ্শক, এইখিনি দিয়া আছে। যিয়ে এক্স ৱাই এ বিন্দুত আৰু এক্স ডেচ ৱাই ডেচক বি বিন্দুত ছেদ কৰে। চোৱা, এইখিনি দিয়া আছে। প্ৰমাণ কৰিব লাগে যে, প্ৰমাণ কৰিব লাগে যে এ অ' বি সমান 90°। এতিয়া চোৱা, তোমালোকে ইয়াত অংকন কৰিব লাগিব যে এইটো অ চি সংযোগ কৰিব লাগিব। ইয়াত লিখি দিবা অ চি সংযোগ কৰা হ'ল, অ চি সংযোগ কৰা হ'ল, ঠিক আছে। এতিয়া আমি কি কৰিম, প্ৰথমতে চাবা, এতিয়া এতিয়া প্ৰমাণটো কৰিম। ইয়াত তোমালোকে পি অ' এ আৰু এ অ' চি এই দুটা ত্ৰিভুজ যদি লোৱা, মানে ত্ৰিভুজ পি অ' এ আৰু ত্ৰিভুজ এ অ' চি, এ অ' চিৰ পৰা এই দুটা ত্ৰিভুজৰ পৰা চোৱা, অ' এ সাধাৰণ বাহু, গতিকে অ' এ সমান অ' এ লিখিব পাৰোঁ। অ' এ সমান অ' এ সাধাৰণ বাহু, বেকেটত লিখি দিবা সাধাৰণ বাহু। আৰু এটা আছে পি অ' সমান অ' চি, কি দুডাল ব্যাসাৰ্ধ, এইডাল এডাল ব্যাসাৰ্ধ পি অ' আৰু এইডাল অ' চিডাল ব্যাসাৰ্ধ, পি অ' সমান অ' চি, একে বৃত্তৰ ব্যাসাৰ্ধ বুলি লিখিবা, একে বৃত্তৰ ব্যাসাৰ্ধ। আৰু কি আছে, যে
এটা নির্দিষ্ট বিন্দুৰ পৰা স্পৰ্শকলৈ টনা স্পৰ্শ মানে স্পৰ্শ বিন্দুলৈ টনা যিডাল ৰেখা আছে সেই স্পৰ্শক দুডালৰ দৈৰ্ঘ্য একেই মানে এটা নির্দিষ্ট বিন্দুৰ পৰা স্পৰ্শ বিন্দুলৈ টনা এই দুডাল ৰেখাৰ দৈৰ্ঘ্য একেই ইয়াৰ আগত মই এইটো এই উপবেদ্য ব্যৱহাৰ কৰি এটা কৰিয়ে দিছিলোঁ মানে গতিকে ইয়াত পি এ যিমান দৈৰ্ঘ্য হ'ব এ চিৰ সিমান দৈৰ্ঘ্য হ'ব ঠিক আছে ইয়াত লিখিম পি এ সমান এ চি পি এ সমান এ চি সমান সমান স্পৰ্শক বুলি দি দিম সমান বা সমান দৈৰ্ঘ্যৰ স্পৰ্শক সমান দৈৰ্ঘ্যৰ স্পৰ্শক কিয় সমান দৈৰ্ঘ্যৰ কাৰণ এটা নিৰ্দিষ্ট বিন্দুৰ পৰা এই দুটা স্পৰ্শক টনা হৈছে গতিকে এই দুটাৰ পৰা আমি কি লিখিব পাৰোঁ যে যি দুটা ত্ৰিভুজ লৈছিলোঁ পি অ' এ ত্ৰিভুজ পি অ' এ সৰ্বসম ত্ৰিভুজ পি অ' এ এ অ' চিৰ সৰ্বসম এ অ' চি সৰ্বসম হ'ল সৰ্বসম চিন দেই এ অ' চি কৃষি কাৰ্যৰ মতে সৰ্বসম বাহু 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 তেখেতক লিখি দিছোঁ বাহু বাহু বা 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 চিকাৰ্য মতে এতিয়া চোৱা এইখিনি হ'ল এই দুটা আমি এই দুটা ত্ৰিভুজ সৰ্বসম দেখুৱালোঁ এতিয়া বাকীখিনি ইয়াত দি দিম চলা যদি এইটো ত্ৰিভুজ আৰু এইটো ত্ৰিভুজ সৰ্বসম দেখুৱাব পাৰোঁ তেতিয়াহ'লে আমি কি লিখিব পাৰোঁ আমি লিখিব পাৰোঁ যে পি অ' এ কোণ আৰু পি পি অ' এ মানে এইটো কোণ আৰু এইটো কোণ সমান কাৰণ সৰ্বসম ত্ৰিভুজৰ অনুৰূপ অংশ ইয়াত লিখিবা সৰ্বসম ত্ৰিভুজৰ অনুৰূপ অংশ সৰ্বসম ত্ৰিভুজৰ অনুৰূপ অংশ পি অ' এ সমান এ অ' চি একেদৰে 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 আমি কি দেখুৱাব পাৰোঁ যে চি অ' চি বি এইটো ত্ৰিভুজ আৰু অ' কিউ বি এই দুটা ত্ৰিভুজ সৰ্বসম দেখুৱাব পাৰোঁ কেনেকৈ এইডাল সমান এইডাল ইয়াৰ সাধাৰণ বাহু আৰু এটা নিৰ্দিষ্ট বিন্দুৰ পৰা টনা স্পৰ্শকৰ দৈৰ্ঘ্য সমান মানে বিৰ পৰা বি কিউ আৰু বি চি সমান হ'ব গতিকে এইটো একেধৰণে এই দুটা ত্ৰিভুজৰ সৰ্বসম হ'ব যদি সৰ্বসম হয় এইটো কোণ সমান এইটো কোণ হ'ব সৰ্বসম ত্ৰিভুজৰ অনুৰূপ অংশ একেদৰে ত্ৰিভুজ অ' চি বি সৰ্বসম ত্ৰিভুজ অ' কিউ বি ঠিক আছে গতিকে এই দুটাৰ পৰা আমি লিখিব পাৰোঁ চি অ' বি সমান চি অ' বি সমান বি অ' কিউ নিশ্চয় বাৰু চি অ' বি সমান বি অ' কিউ এতিয়া চোৱা এতিয়া কি এই পি অ' কিউ পি অ' কিউ যিটো পি অ' কিউ আছিল এই পি অ' কিউটো এটা মই ইয়াত এইখিনি লিখি লোৱা তোমালোকে মই এইখিনি মুচি দিম ইয়াত লিখি দিয়াত সুবিধা হ'ব এইখিনি লিখি লোৱা ফাৰ্ষ্ট ইয়াত মই মুচি দিছোঁ এইখিনি প্ৰথমখিনি তোমালোকৰ যদি লিখা হোৱা নাই মই চাই দিয়াৰ লগে লগে এইটো স্ক্ৰীনশ্বট বা ভিডিঅ'টো পজ কৰি লিখি ল'বা এটা স্ক্ৰীনশ্বট মাৰি ল'ব পাৰা এইখিনি মই ইয়াত লিখি দিম পি অ' কিউ চোৱা পি অ' কিউ এডাল কি পি অ' কিউ এডাল বেয়া যিহেতু পি অ' কিউ বেয়া গতিকে এইডাল যিহেতু এডাল বেয়া এইডাল এডাল সৰল ৰেখা যদি এইডাল এডাল সৰল ৰেখা হয় তেতিয়াহ'লে এই যিটো কোণ এই গোটেইখিনি মানে কিমান হ'ব 180 ডিগ্ৰী অৰ্থাৎ নালাগে বেয়া ইয়াত ডাইৰেক্ট লিখি দিম পি অ' কিউ পি অ' কিউ মানে এইখিনি কোণ মানে কিমান 180 ডিগ্ৰী এতিয়া চোৱা এই 180টোক আমি চাৰিটা ভাগত ভাগ কৰিব পাৰোঁ কেনেকৈ ভাগ কৰিব পাৰোঁ
প্রথমতে আমি লিখিব পাৰো পি ও এ এ ও সি সি ও বি বি ও কিউ মানে এইটো কোণ এইটো কোণ এইটো কোণ এইটো কোণ ইয়াত আমি প্রথমতে কি লিখিম পি ও এ যোগ যোগ এ ও সি এ ও সি যোগ সি ও বি সি ও বি যোগ বি ও কিউ বি ও কিউ সমান 180 ডিগ্রি ঠিক আছে ইয়াৰে পি ও এ পি ও হে সমান এ ও সি গতিকে পি ও এ আৰু এ ও সিৰ জাগাত যদি আমি এইটো পি ও এ টোৰ জাগাত যদি আমি এ ও সি লিখো ইয়াত এ ও সি যোগ এ ও সি হ'ল ঠিক আছে এইখিনি হ'ল আৰু ইভাগে সি ও বি সি ও বি সমান বি ও কি গতিকে প্লাস সি ও বি আৰু পি বি ও কিউৰ জাগাতো আমি সি ও বি লিখিম সি ও বি সমান 180 ডিগ্ৰী ঠিক আছে এতিয়া চোৱা এইটো কি হ'ল এই দুটা মানে আমি লিখিব পাৰোঁ টুৱাইচ এ ও সি কোণ টু এ ও সি দুটা এ ও সি আছে যোগ ইয়াত দুটা সি ও বি আছে দুটা সি ও বি আছে এইখিনি মুচি দিছোঁ এতিয়া সমান 180 ডিগ্ৰী এ ও সি যোগ সি ও বি এতিয়া চোৱা এ ও সি যোগ সি ও বি ইয়াৰ পৰা দুইটো কমন ল'লোঁ ইয়াৰ পৰা দুইটো কমন ল'লোঁ সমান 180 ঠিক আছে এইখিনিলৈ বুজি পাইছা এতিয়া এই দুইটো এইটো ফালে লৈ যাম এইটো ফালে লৈ গ'লে ইয়াত পূৰণ হৈছে হৰণ হৈ যাব মানে এ ও সি যোগ সি ও বি মানে কিমান হ'ল 90 ডিগ্ৰী এ ও সি আৰু সি ও বি এইটো কোণ যোগ এইটো কোণ মানে কিমান হ'ল এইখিনি গোটেই হ'লে এ ও বি আমি কি পালোঁ এ ও বি সমান 90 ডিগ্ৰী এইটোৱে আমাক প্ৰমাণ কৰিব দিছে ঠিক আছে পালা বুজি দেখি লোৱা মুচি দিছোঁ মই তোমালোকে লিখি থকা সময়লৈকে ৰৈ নাথাকোঁ মই লিখি দিম এবাৰ যেতিয়া চাই লৈ যাম তোমালোকে লিখা নহ'লে লিখি ল'বা কাৰণ লিখি থকাতেতো বুজাই থকাতেতো লিখিব নোৱাৰা প্ৰথমতে বুজি ল'বা তাৰপাছত যিখিনি সময়ত মই চাই ধৰি লওঁ সেইখিনি সময়ত লিখি ল'বা এতিয়া মই টেনটো কৰি দিম টেনটো কি দিছে প্ৰমাণ কৰা যে এটা বৃত্তৰ বহিবিন্দুৰ পৰা স্পৰ্শক দুডালৰ মাজৰ কোণটো বহিবিন্দুৰ পৰা টনা স্পৰ্শক দুডালৰ মাজৰ কোণটো স্পৰ্শবিন্দুৰ দুটা সংযোগী ৰেখাখণ্ডডালৰ ৰেখাখণ্ডডাৰ দ্বাৰা কেন্দ্ৰৰ সন্মুখলৈ উৎপন্ন কৰা কোণটোৰ সম্পূৰক ঠিক আছে ধৰা এইটো এটা বৃত্ত এইটো এটা বৃত্ত এইটো এটা বৃত্ত এইটো অ কেন্দ্ৰ বিশিষ্ট এটা বৃত্ত এই বৃত্তটোৰ বহিবিন্দুৰ পৰা স্পৰ্শকলৈ টনা এইটো এটা বহিবিন্দু এই বহিবিন্দুৰে যদি আমি বহিবিন্দুটোৰ পৰা স্পৰ্শক ডাল টানো দুডাল স্পৰ্শক টানিলোঁ ঠিক আছে মাজৰ কোণটো স্পৰ্শবিন্দু দুটা সংযোগী ৰেখাখণ্ডৰ সন্মুখত সৃষ্টি কৰা কোণ এই দুটা স্পৰ্শবিন্দু এই দুটা স্পৰ্শবিন্দু সংযোগ কৰি দিলোঁ এইডাল এইটো পি বিন্দু এইটো এ এইটো পি ঠিক আছে ইয়াত কি কৈছে এটা বহিবিন্দুৰ পৰা স্পৰ্শকলৈ টনা স্পৰ্শক দুডালৰ স্পৰ্শবিন্দুৰ পৰা কেন্দ্ৰলৈ যিটো কোণ যি দুডাল ৰেখা টনাৰ ফলত যিটো কোণ সৃষ্টি হ'ব মানে এইটো কোণ আৰু এইটো কোণ এই দুটা কোণ সম্পূৰক বুলি কৈছে সম্পূৰক মানে কি বুজা যদি দুটা কোণ সম্পূৰক ধৰি লোৱা এক্স আৰু ৱাই এই দুটা কোণ সম্পূৰক মানে ইয়াত এই এইটো কোণ আৰু এইটো এইটো কোণ মানে এ পি বি আৰু বি অ এ এক্স ৱাই ধৰি লোৱা দুটা সম্পূৰক কোণ তেতিয়াহ'লে এইটো চৰ্ত এক্স যোগ ৱাই সমান কিমান হ'ব লাগিব 180 ডিগ্ৰী হ'ব লাগিব এইটো মনত ৰাখিবা সম্পূৰক মানে এইখিনি কথা
ইয়াত প্রথমতে লিখি লবা সমাধান ধরা হল ও কেন্দ্রবিশিষ্ট বৃত্তর পিবি দুডাল স্পর্শক পিএ আৰু পিবি দুডাল স্পর্শক আমি প্ৰমাণৰ সুবিধাৰ কাৰণে এইডাল টানি দিছো ঠিক আছে দুডাল স্পর্শক আৰু লিখিবা প্ৰমাণ কৰিব লাগে যে কি প্ৰমাণ কৰিব লাগে মানে সম্পূৰ্ণ গতিকে আমি ডাইৰেক্ট লিখি দিম এইটো এ পি বি যোগ এ অ' বি সমান 180°, এইখিনি আমি প্ৰমাণ কৰিব লাগে এতিয়া চাবা যে এই ত্ৰিভুজ দুটাৰ পৰা আমি কি পাম প্ৰথমতে ইয়াত অংকনটো লিখি ল'বা প্ৰথমতে অংকন বুলি লিখিব পৰা বা নিলিখিব পৰা এইটো ইমান কথা নাই অপি সংযোগ কৰা হ'ল অপিটো সংযোগ কৰা হ'ল এতিয়া চাবা এইটো ত্ৰিভুজ এ অ' পি ত্ৰিভুজ এ অ' পি আৰু বি অ' পি আৰু ত্ৰিভুজ বি অ' পি পৰা এই দুটা ত্ৰিভুজৰ পৰা আমি কি পাম এই দুডাল সমান ব্যাসাৰ্ধ পালোঁ এইডাল সাধাৰণ পাওঁ আৰু এটা নিৰ্দিষ্ট বিন্দুৰ পৰা টনা স্পৰ্শবিন্দুলৈ টনা স্পৰ্শকৰ দৈৰ্ঘ্য সমান গতিকে প্ৰথমতে লিখিম অ' সমান অ' বি ব্যাসাৰ্ধ অ' সমান অ' বি ব্যাসাৰ্ধ নাইবা সমান ব্যাসাৰ্ধ বুলি জানিব পাৰা বা একে ব্যাসাৰ্ধ একে ব্যাসাৰ্ধ নেক্সট কি অ' পি সমান অ' পি অ' পি সমান অ' পি অ' পি সমান অ' পি সাধাৰণ বাহু আৰু পি এ সমান পি বি সমান দৈৰ্ঘ্যৰ স্পৰ্শক গতিকে এ পি অ' আৰু অ' বি পি অ' সমান মানে সৰ্বসম এ অ' পি ত্ৰিভুজ এ অ' পি আৰু বি অ' পি ত্ৰিভুজ দুটা সৰ্বসম বি অ' পি কি বিধি মতে বাও বিধি মতে ঠিক আছে এতিয়া চোৱা ইয়াত আমি কি পালো যদি এই দুটা ত্ৰিভুজ সৰ্বসম হয় সৰ্বসম হ'লে ইয়াত এইটো কোণ সমান এইটো কোণ লিখিব পাৰোঁ মানে এতিয়া এ পি অ' সমান ইয়াত বি পি অ' লিখিব পাৰোঁ যদি এইটো লিখিব পাৰোঁ আমি কি লিখিম এ পি বি এ পি বি মানে কিমান এ পি অ' এ পি অ' যোগ
BPO, BPO, APB, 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 APB माने APO, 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 जोक, O, BPO, BPO माने तो APO को ठीक है यार APO लिखी दी माने two APO, APB माने APO yet one number deal ঠিক আছে পালাই গনি বুঝি এতিয়া আছে এই দুটা ত্রিভুজ সর্বসম হোৱা মানে APO আৰু BPO সর্বসম হোৱা মানে এইটো কোণ আৰু এইটো কোণ সমান কি কোণ ইয়াত আছিল তোমাৰ সর্বসম ত্রিভুজৰ অনুৰূপ অংশ ইয়া ডাইৰেক্ট অনুৰূপ অংশ বুলি লিখি দিছো অনুৰূপ অংশ ঠিক এইদৰে আৰু এটা অনুৰূপ অংক আছে কোনটো জানানে এইটো আৰু এইটো একেদৰে এ ও পি সমান বি ও পি এইটো অনুৰূপ অংক ঠিক আছে বুজি পাইছা এ ও পি এইটো আৰু এইটো যদি হয় আমি ইয়াত লিখিব পাৰো এ ও বি মানে কি নে কৈ লিখি এ ও বি মানে এ ও পি AOP যোগ BOP BOP ঠিক আছে AOP BOP BOP মানে AOP লিখিম AOP মানে মানে AOP টো দুবাৰ লিখিম মানে twice AOP twice AOP এখিনি লৈ কি বুজি পালা AOP এইটো আমি দুই নম্বৰ দি দিও মানে আমি কি পালো এতিয়া লৈকে APB APB sorry APB APB মানে twice APO আৰু এটা পালো A AOB AOB মানে twice AOP এইখিনি পালো এতিয়া চোৱা আৰু অলপমান আছে প্ৰমাণ লাষ্ট খিনি গতিকে মই ইয়াত ধৰা হলে এইখিনি মুচি দিছো লিখি লোৱা মুচি দিম এতিয়া চোৱা এতিয়া আমি কি পাম আমি জানো যে বেহাৰয় স্পৰ্শকৰ স্পৰ্শবিন্দু লম্ব হৈ থাকে গতিকে এইডাল বেহাৰয় এইটো কোণ এক সমকোণ মানে এই এওডাল এও বা ওএডাল ইয়াৰ স্পৰ্শকৰ স্পৰ্শবিন্দুত লম্ব হৈ আছে গতিকে এইটো সমকোণ হ'লে এইটো এ পি অ এইটো এটা কি ত্ৰিভুজ সমকোণী ত্ৰিভুজ এনে আপুনি ইয়াত লিখি দিবা এ পি বি ত্ৰিভুজ এ পি অ এটা সমকোণী ত্ৰিভুজ যদি সমকোণী ত্ৰিভুজ হয় এইটো কোণ কিমান 90 ডিগ্ৰী ঠিক আছে ধৰি লোৱা এইটো ত্ৰিভুজ আছে চৰি এইটো নহয় এইটো এনেকে আছে এনেকে আছে এইটো কোণ কিমান আছে 90 ডিগ্ৰী আছে 90 ডিগ্ৰী আছে এইটো কোণ ধৰি লোৱা এক্স এইটো কোণ কিমান ৱাই ঠিক আছে এতিয়া চোৱা ইয়াৰ এইটো কোণ মানে কিমান হ'ব মানে এইটো কোণ 90 ডিগ্ৰী এটা ত্ৰিভুজত তিনিওটা কোণৰ সমষ্টি কিমান 180 ডিগ্ৰী যদি 180 ডিগ্ৰী হয় ইয়াত এইটো কোণ 90 ডিগ্ৰী হয় তেতিয়াহ'লে এক্স যোগ ৱাই কিমান হ'ব 180 বিয়োগ 90 ডিগ্ৰী কাৰণ এইটো 90 ডিগ্ৰী আছিল এইটো 90 ডিগ্ৰী আছিল গতিকে এই দুটা কোণৰ যোগফল কিমান হ'ব 180 বিয়োগ 90 মানে 90 গতিকে এক যোগ ৱাই কিমান হ'ব 90 হ'ব লাগিব এইটো অকলে 90 গতিকে এই দুটাৰ যোগফল 90 হ'ব তেতিয়া তিনিওটা কোণৰ সমষ্টি 180 হ'ব ঠিক এইদৰে ইয়াতো এইটো কোণ যিহেতু 90 গতিকে এইটো কোণ আৰু এইটো কোণৰ যোগফল কিমান এইটো কোণ আৰু এইটো কোণৰ যোগফল 90 ডিগ্ৰী ঠিক আছে আমি ইয়াত এনেকৈ লিখিম যিহেতু এইটো এইটো এক সমকোণ হ'লে এইটো আৰু এইটো কোণৰ 90 হ'লে আমি ইয়াত লিখিম এ অ পি যোগ এ পি অ এ পি অ এ অ পি যোগ এ পি অ সমান 90 ডিগ্ৰী এ অ পি ইয়াত ইয়াত চোৱা ইয়াত আমি দুইৰে পূৰণ কৰি দিম A O P যোগ 2 A O P সমান
AOP 2AOP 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 মানে কি মানে AOB AOB ঠিক আছে আৰু 2AOP AOP ইয়াত 1 নবৰা ইয়াত 2AOP মানে আমি কি লিখিম যোগ APP ঠিক আছে APP সমান 180 ডিগ্রি মানে এইখানে কি করিলো এইটো ত্রিভুজৰ এইটো কোণ যদি 90 ডিগ্রি হয় এইটা কোণৰ যোগফল 90 ডিগ্রি হ'ব যদি এইটা কোণৰ যোগফল 90 ডিগ্রি হয় তেন্তে কি হ'ব ইয়াত আমি এইটোটা কোণ সমান 90 ডিগ্রি হ'ব এইটোটা কোণ 90 ডিগ্রি হলে ইয়াত দুফালে 2 দিয়ে পূৰণ কৰিছো ইয়াত 2 দিয়ে পূৰণ কৰাৰ লগে লগে ইয়াত কৰিব লাগিব আৰু এইটো 2 পূৰণ 90 ডিগ্রি 180 ডিগ্রি আৰু 2 AOP মানে আমি 1 2 AOP মানে আমি 2 ৰ পৰা এইটো পালো 2 ৰ পৰা AOB পালো আৰু 2 AOP মানে আমি 1 ৰ পৰা কোণ APB পালো ইয়াত বেকেটত লিখি দিব পাৰা 1 আৰু 2 ৰ পৰা ইয়াত একেদৰেতে মুচি দিছো নাতে কাৰণে দে গতিকে একেদৰেতে লিখি পাৰো লগে ইয়াত একেদৰেতে আছে ঠিক আছে এখিনি হল এতিয়া এইটো এইটো প্রমাণ করব পারিছিল এইটো কি বুঝায় এ ও বি আর এ পি বি মানে এইটো কোণ আর এইটো কোণৰ সমষ্টি 180 ডিগ্রি হয় ঠিক আছে হল মানে কি ইয়াত বৃত্তৰ এটা বহিবিন্দুৰ পৰা তনা স্পৰ্শকৰ স্পৰ্শক দুডালৰ মাজৰ স্পৰ্শবিন্দু কোণটো মানে বৃত্তৰ এই এইডাল এটো বিন্দুৰ পৰা এইডাল স্পৰ্শক আৰু এইডাল স্পৰ্শক এইটো কোণ আৰু ই স্পৰ্শকে কেন্দ্ৰত যিটো কোণ সৃষ্টি কৰে এই স্পৰ্শবিন্দুৰ পৰা তনা ৰেখাই বা বেহাৰ দুডালে স্পৰ্শকৰ কেন্দ্ৰত যিটো কোণ উৎপন্ন কৰে এইটো কোণ আৰু এইটো কোণৰ যোগফল এটা সম্পূৰক কোণ হয় বুলি কৈছে গতিকে এইটো কোণৰ যোগফল 180 ডিগ্ৰী গতিকে আমি ইয়াত এইটো প্ৰমাণ কৰিলে 180 ডিগ্ৰী লাষ্টত আৰু এইটো লাইন লিখিব নালাগে কাৰণ আমি আৰম্ভতে দেখুৱাই দিছিলোঁ যে দেখুৱাব লাগে যে ইমান ঠিক আছে এইটো দেখুৱালোঁ তেন্তু ইয়াতে হৈ গ'ল লিখিলা